পানীৰ আন এটা নাম জল গুড আৰু সোধক ছাৰ পেনৰ অসমীয়া কলম শুদ্ধ উত্তৰ হাতৰ ইংৰাজী এই অকণ টান টান সুধিছে কিয় সহজ সহজ সুধি আছে বা সুধিম প্ৰথমে উজুকেইটা কৈ ল হাতৰ ইংৰাজী কংগ্ৰেছ আৰু সোধক পদুম ফুলৰ ইংৰাজী বিজেপি হাতীৰ ইংৰাজী চাগে জিপি অঁ এই ৰ ক'লে যায় ছাৰ আহি আছো কি বা হৈছে ঝাৰুৰ ইংৰাজী আপ আৰে 100% শুদ্ধ উত্তৰ দিছ তই ঐ এই তই কোৱা শিকিছ এই এফালা এই লজিক আছে দেই কথাটো মন যায় মোৰো মন যায় হেপী হেলি মেন হেপী হেলি কি মন যায় হে চাই ফাকুৱা মানে আবিৰৰ এটা ঔষধি গুণ আছে ই স্কিনখন বচাই ৰাখে আৰু বসন্তৰ আগে আগে আমি ফাকুৱা উৎসৱ এইকাৰণে পাতো ই বসন্তৰ প্ৰতিষেধক কিন্তু চাৰ্জিল ইমামে এইটো বেয়া কাম কৰিলে হোলীৰ লগত চাৰ্জিল ইমামৰ কি সম্পৰ্ক হে হেপী হলি একো সম্পৰ্ক নাই সি এটা দেশত ধৰি কিন্তু আমি একো থাকিব লাগিব জয় আহোম জয় হিন্দ মন যায় মোৰো মন যায় এখেতে আঁতুপি ধৰিলে নেকি বাৰু জানো মেডাম এনিৱেজ মেডাম মই এটা পেট্ৰলিং দি আহোঁ অঁ চিয়'ৰ ঠিক আছে হেপী হলি তোৰ জেগাই নাই বনাই দিছে কোনোবাই रंग बरसे भीगे सुनर वाले रंग बरसे भीगे सुनर तू करिले जमुना दिले गलिया तू गेले रंगे ए हुजु खुले দুৱাৰ মাৰি লৈছে গ্ৰুপটো যে খোলা আছে ছাৰ এ কমল দুৱাৰ খোল অ' কমল দৰ্জাখন খুলি দিয়কচোন মই ছাৰক বেয়া পাইছো দেই হোলীৰ দিনা আজি তোকে মোকে তেজ পুত্ৰ কৰিছে অ' অঙালী বিহুৱে বতৰ অ' বোলো ফাকুৱা বতৰ অ' অঙালী ফাকুৱা বতৰ অকল ফাকুৱা বতৰ অ' ফাকুৱা বতৰ অ' বোলো হয় অ' দৰ্জাখন খুলি দিয়কচোন এ ঘণ্টা একো মিলা নাই ভিতৰত হৈছে